এতিয়া চাগে অনীতি বুলি চন্দন জনাইছোঁ থামিলখন চাই আপোনালোকে চাগে গমেই পাই গ'ল আমি ক'লে যাবলৈ ওলাইছোঁ পূজা চাবলৈ ত' ব'লক পূজা চাবলৈ যাওঁ এতিয়া তাৰ আগতে মই ৰেডি গৈ পেলাই লগ পাইছোঁ এতিয়া আমি ৰেডি তো এতিয়া বলক পূজা চাবলৈ যাওঁ আপোনালোকে চাগে ভাদ মাহৰ নামঘৰত সুদৰ্শনে বুলি কৈছিলোঁ যে তাইয়ো আহিব আমাৰ লগতে তো আমি একেলগে পূজা চাওঁ অঁ ভাদমাহত নামঘৰত চাগৈ দেখিছিলি ন চবেই যদি যোনসকলে চোৱা নাই মই ইয়াতে লগাই দিছোঁ চাই লওঁ আপোনালোকে এতিয়া ইহঁতৰ আমাৰ লগতে যাব তো একেলগে পূজা চাম এতিয়া ক'ত যাম কি কথা সেয়া নকওঁ ভিডিঅ'টো আপোনাক চাই দিব লাগিব হয়নে তো সি এতিয়া মেলালে গাড়ী ফাড়ী সেইফালে কৰিব লাগে দেখাই আছো ইয়াত মেলাত প্ৰৱেশটো কৰিছো ফাৰ্ষ্ট মই দেই আঙুলি দেখাই থিকাকেইজনী আৰু এতিয়া আমি আহিছোঁ ড্ৰেগন ৰে'ললৈ আৰু ইয়াত অকলে আজি প্ৰথমবাৰ দুজনীকে বহিছোঁ আনকালে মই মা আৰু পাপাৰ লগত বহোঁ নহ'লে মা আৰু মই কিন্তু আজি ফাৰ্ষ্ট টাইম অকলে তাতে সুদৰ্শনা আৰু মই বহিছোঁ এই হালধীয়া পিন্ধি থকাত ফ'ৰ্ট বহা মই এইয়া তাৰ পৰা ইমান ভয় লাগিলে কিন্তু হ'লেও আজি ফাৰ্ষ্ট টাইম আছিলতো ভালেই লাগিল এতিয়া আৰু এটা ৰাইডলৈ আহিছোঁ চাই লওঁ এই ৰাইডটো কৰিব পাৰিমনে নাই প্ৰথমে চাই লওঁ ন নহ'লেতো মোৰ ভয় লাগে পটককৈ উঠি দিয়া ন ত' চাই লওঁ এইটো ৰাইড কেনেকুৱা হয় ত' এতিয়া বহিহে আছে মানুহবিলাকক ঘূৰোৱা নাই এতিয়া ৰাইডটো চাইছোঁ অ' ৰাম এইটো নোৱাৰি কৰিব গাইজ আৰু মানে কিয় নোৱাৰি কৈ দিছোঁ যে এইটো তলৰ পৰা ওপৰলে মানে ইয়াত বহিব কি ইয়াত মানে চাবই নোৱাৰি আৰু এটা ৰাইড চাবলৈ আহি গ'লোঁ আৰু মানে আমাৰ যে বয়সৰ একোৱেই নাগাই সঁচাকৈ কৈছোঁ এইটোতো সেইটোতকৈ ডেঞ্জাৰ হয় মানে ভাবক নাই এইটো কোনে কৰিব পাৰিব বাৰু আৰু সাহস হ'ব লাগিব এইটো কৰিব পৰাবা উঠিবলৈ আহিছোঁ ট্ৰেইনত ইয়াত কৰিবলৈ একো নাছিল কাৰণে আমি ট্ৰেইনতে উঠিলোঁ এতিয়া চাওক এতিয়া আমি আহিছোঁ ৰাৱণৰ মূৰ্তি এইটো মূৰ্তি নে কি মই ইমান ভালদৰে নাজানো বাৰু কিন্তু বহুত উৎসকে বনাই আছে এইটো জ্বলাব চাগে দেই অনুমান অনুমানহে কৰিছোঁ গম পোৱা নাই বিশেষকৈ আৰু এইফালে হৈছে ফাংচন বৰগীতৰে হৈ আছে চাগে মানে শুনি আছোঁতো তাৰ পৰা এয়া মানুহবোৰে আহি ফটো মাৰিছে আৰু এইটো বহুত ডাঙৰ দেই প্ৰকাণ্ড হয় আৰু ৰাৱণৰ মুখখন ঢাকি থোৱা হৈছে তো সেইটোৱে বুজিম যে জুই জ্বলাব মানে মানে কিনা এটা তো করব এতিয়া পাপাই গৈছে বেলুন শ্বুটিং কৰিবলৈ জানো পাপাই কিমান শ্বুটিং কৰিব পাৰে Yeah. <laughs> you, এতিয়া আমি আহিছোঁ বৰঙাবাৰীৰ বি এম ৰেষ্টুৰেণ্টলৈ ইয়াৰ পৰিৱেশটো খুবেই ধুনীয়া আৰু এতিয়া দেখিলোঁ এইফালে জোলা আছে তো এতিয়া দৌৰিছোঁ আৰু জোলা ওচৰলৈ

আজি পূজাত যাম চাওক অথনিৰ পৰা বিছ মিনিট ত্ৰিছ মিনিট হৈ গ'ল যাম নোযোৱাই হ'ল কালি আৰু মই ৰাতি এণ্ড কৰিবলৈ পাহৰি থাকিলোঁ আহোঁতে চাৰে দহটামান হৈ গ'লগৈ তাৰ পৰা তেনেকৈ আৰু তাৰপিছত ব্লগ নকৰিলোঁ সেইকাৰণে এতিয়াই কৈ দিছোঁ ভিডিঅ'টো এণ্ড কৰিছোঁ যদি মোৰ ভিডিওটি সাই আপনাকে ভাল পালে তেনেহলে হলে লাইক এন্ড সাবস্ক্রাইব নাপাহৰিব না